ইমান ঠাণ্ডা বতৰ সৰস্বতী পূজাত এইবাৰেই প্ৰথম কৰিছে আৰু আহি পালি স্কুল নমস্কাৰ মই জয়া মই চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আমাৰো ভালে আৰু আজি হ'ল সৰস্বতী পূজা বতৰটো ইমানেই বেয়া মাইনাক নিনি বুলিয়ে ভাবিছিলোঁ যিহেতু অকণমান বতৰটো ভাল কৰিছে গৰম কাপোৰ পিন্ধাই হ'লেও লৈ যাম আৰু নিজেও গৰম কাপোৰ পিন্ধি যাম আমি দুয়োজনী ওলাই লৈছোঁ এতিয়া স্কুলত গৈ আপোনালোকক অকণমান অকণমান দেখুৱাম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেললৈ কোনোবা নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব বলক এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈকে যাওঁ এয়া আমি মাইনা স্কুল আহি পালোঁ এয়া স্কুলৰ পূজা মই অকণমান অকণমান দেখুৱাই দিছোঁ বতৰ বেয়া হ'লেও সকলোৱে গৰম কাপোৰ পিন্ধি আহিছে কণ কণ শিশুকেইটাক লৈ আৰু ময়ো সেনেদৰেই গৈছোঁ এয়া দেখিছোঁ নহয় মানুহ হৈছে পূজাত পূজা কৰা টাইমখিনি বতৰটো ভালেই কৰিলে এয়া আমাৰ মাইনাও খেলি আছে এনেদৰে আৰু মই তাইক এনেদৰে অকণমান খেলিবলৈ দিছোঁ ইমান দিন স্কুল বন্ধ খেলিবলৈও পোৱা নাই এনেদৰে লগৰবিলাকৰ লগত খেলিছোঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকক পূজাত চাবলৈ বৰ ভাল লাগে গোটেইবিলাকে চাদৰ মেখেলা পিন্ধি আহিছে গতিকে দেখুৱাই থাকিম চাই থাকিব Baby, you give me ice and fire.
আৰু পূজাৰ পৰা ঘৰ আহি পালোঁ। পূজাখন ভালে ভালেই গ'ল, বতৰটো ভালেই কৰিছে, কিন্তু এতিয়া আকৌ বতৰটো অন্ধকাৰ হৈ আহিছে। গতিকে ভিডিঅ'টো আকৌ বেছি দীঘলীয়া নকৰোঁ, আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিম। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক এটা নিশ্চয় কৰিব। আপোনালোকক অন্য এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। আজিলৈ বাই বাই।